ছাত্ৰ-ছাত্ৰী সকল উচ্চ গণিতৰ 1.1 অনুশীলনীৰ কোৱেশ্চন নম্বৰ 5টো আৰম্ভ কৰিম। তোমালোকে আগৰবোৰ চালা না নাই বাৰু? যদি নাই চোৱা তেনেহ'লে আই বুটামটো লগাই থোৱা আছে নহয়, টিপা আৰু আগৰ কোৱেশ্যনবিলাক তোমালোকে চাই লোৱা, তেনেহ'লে আমি কোৱেশ্যন 5টো আগবাঢ়ো। এতিয়া তোমালোকৰ কাম হ'ল, মই কোৱেশ্যনটো পঢ়ি দিছোঁ, তোমালোকে স্ক্ৰীনত ধুনীয়াকৈ চাই গৈ থাকা। কি আছে বাৰু? এটা শ্ৰেণীত পতা গণিত আৰু ইংৰাজী পৰীক্ষাৰ পৰা দেখা গ'ল যে 55জন শিক্ষাৰ্থীয়ে গণিতত, 46জন 46জন শিক্ষাৰ্থীয়ে ইংৰাজীত আৰু 35জন শিক্ষাৰ্থীয়ে গণিত আৰু ইংৰাজী উভয়তে উত্তীৰ্ণ হৈছে। যদি পৰীক্ষাত অৱতীৰ্ণ হোৱা শিক্ষাৰ্থীৰ সংখ্যা 100, তেন্তে তলত দিয়াকেইটা নিৰ্ণয় কৰা। নাম্বাৰ 1, দুয়োটা বিষয়তে অনুত্তীৰ্ণ শিক্ষাৰ্থীৰ শতকৰা হাৰ। 2 নম্বৰ দিছে একমাত্ৰ গণিতত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীৰ শতকৰা হাৰ। 3 নম্বৰ দিছে একমাত্ৰ ইংৰাজীত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীৰ শতকৰা হাৰ। কোৱেশ্যন 5টো মই অকল এটা ভিডিঅ' দিম, কিয়নো তোমালোকে গম পাইছা এই কোৱেশ্যনটোত 3টা কোৱেশ্যন সোমাই আছে। তেতিয়া তোমালোকে কোৱেশ্যনখিনি চাই থাকা, মই আৰম্ভ কৰোঁ। এতিয়া তোমালোকে প্ৰথম কি কাম কৰিবা, ইয়াতে গণিত বুলি কৈছোঁ নহয়, গণিতটো যিহেতু ইংৰাজীত মেথেমেটিক্স, সেইকাৰণে কেপিটেল এম দিছোঁ, গণিতত উত্তীৰ্ণ শিক্ষাৰ্থীৰ সংহতি। তাৰপিছত ইংৰাজীৰ কাৰণে ই লিখিছোঁ, ইংৰাজীত উত্তীৰ্ণ শিক্ষাৰ্থীৰ সংহতি। তোমালোকে ছাবজেক্টটোৰ প্ৰথম আখৰটো দি ল'লে তোমালোকৰ সুবিধা হ'ব, ঠিকে আছে? তাৰপিছত এম ইণ্টাৰচেকশ্যন ই মানে কি, দুয়োটাতে উত্তীৰ্ণ, গণিত আৰু ইংৰাজী উভয়তে উত্তীৰ্ণ শিক্ষাৰ্থীৰ সংহতিক ইণ্টাৰচেকশ্যনে বুজায়, উমৈহতীয়া মানে দুইটা। এতিয়া তোমালোকৰ মানবিলাক প্ৰতীকেৰে বুজাওঁ, চিম্বল হা, প্ৰতীকেৰে তোমালোকে কেনেকৈ বুজাবা সেইটো চাই লোৱা। ইয়াত কৈছে যে 55জনে গণিতত, গতিকে কেনেকৈ লিখিবা, নাম্বাৰ অফ ষ্টুডেণ্টছ ইন মেথেমেটিক্স, হা, যিবিলাক পাছ হৈছে মেথেমেটিক্সত পাছ হোৱা, এন মানে সংখ্যা, সংখ্যাটো কিমান হ'ব মেথেমেটিক্সৰ 55, ইংৰাজীৰ কিমান দিয়া আছে তোমালোকে চাই যোৱা, দুয়োটা মেথেমেটিক্স আৰু ইংলিছ দুয়োটাতে উত্তীৰ্ণ কিমান আছে 35, আৰু টোটেল অৱতীৰ্ণ মানে পৰীক্ষা দিয়া ছাত্ৰ ছাত্ৰী 100জন, হয়নে বাৰু? 100জন ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিছে। এতিয়া এই 100জন ছাত্ৰ ছাত্ৰীয়ে কিমান ছাত্ৰ ছাত্ৰীয়ে এতিয়া পাছ কৰিলে সেইটো উলিয়াই লওঁ। যেতিয়া পাছ কৰা ল'ৰা ছোৱালীখিনি পাম, ফেইল কৰাখিনি অট'মেটিক ওলাব, 100 বা 20 কৰিলে হৈ যাব, নহয়নে বাৰু? গতিকে আমি এতিয়া অংকটো কৰিবলৈ আগবাঢ়িছোঁ, তোমালোকে চোৱাচোন। ইয়াৰ কাৰণে আমি উত্তীৰ্ণ ছাত্ৰ ছাত্ৰী বিচাৰিম, নহয়নে বাৰু? দেয়াৰফৰ এম ইউনিয়ন ই, তাৰমানে কি, মেথেমেটিক্স আৰু ইংলিছত দুই উত্তীৰ্ণ মুঠ শিক্ষাৰ্থী। এতিয়া ফৰ্মুলাটো কি আছিলে, এম অফ এন অফ এম এন অফ ই মাইনাছ এন অফ এম ইণ্টাৰচেকশ্যন ই। তোমালোকক আমি শিকাওঁতে এইটো এ আৰু বি দিছিলোঁ, এ বিবিলাক এতিয়া এম আৰু ইলে সলনি কৰি ল'বা, বা তোমালোকে এইবিলাক এ গণিতত পাছ কৰা, বি ইংৰাজীত পাছ কৰা বা উত্তীৰ্ণ হোৱা, এনেকৈ ধৰিলেও হ'ব তোমালোকৰ, সেইটো যাতে তোমালোকৰ যাতে খেলি মেলি নহয় সেইকাৰণেহে মই এনেকৈ তোমালোকক শিকাইছোঁ। এমৰ মান কিমান ইয়াত চাই লোৱা, এমৰ মান কিমান 55, ইৰ মান কিমান 46, আৰু উমৈহতীয়াকেইটা 35টা, এইবোৰ চব পাছ কৰা ল'ৰা ছোৱালী দেই, আমি লিখিছোঁৱে নহয়, পাছ কৰা উত্তীৰ্ণ শিক্ষাৰ্থী 55, ইংৰাজীত উত্তীৰ্ণ 46, দুয়োটাতে উত্তীৰ্ণ 35, গতিকে এইটো হ'ল মুঠ ছাত্ৰ ছাত্ৰী। গতিকে আমি এতিয়া উত্তীৰ্ণটো বিচাৰি আছোঁ, উত্তীৰ্ণটো বিচাৰিবলৈ যাওঁতে এইটোটা আমাৰ কি হ'ব, প্ৰথমতে যোগ কৰি ল'ব লাগিব, 6 + 5 = 11, 5 + 4 = 10, 101 হ'ব, আৰু এইপিনে কিমান হ'ব 5, এতিয়া বিয়োগ কৰিলে 11 + 5 = কিমান হ'ব 6, আকৌ 9 + 3 = কিমান হ'ব 6, এতিয়া মুঠ উত্তীৰ্ণ ছাত্ৰ ছাত্ৰী কিমানজন 66জন। এতিয়া তোমালোকৰ 1 নম্বৰ প্ৰশ্নটো সুধিছে দুয়োটা বিষয়তে অনুত্তীৰ্ণ শিক্ষাৰ্থীৰ শতকৰা হাৰ, অনুত্তীৰ্ণ কিমান হ'ব, 100 পৰা যেতিয়া তুমি বিয়োগ কৰি দিবা উত্তীৰ্ণকেইটা, অনুত্তীৰ্ণকেইটা ওলাব, তেনেহ'লে আমি কোৱেশ্যন নম্বৰ 1টো এতিয়া আৰম্ভ কৰোঁ। এতিয়া তোমালোকক 1 নম্বৰত কি দিছে,
দুইটা বিষয়তে অনুতীৰ্ণ শিক্ষাৰ্থীৰ শতকৰা হাৰ, অনুতীৰ্ণ মানে ফেইল। এতিয়া তোমালোকেতো উত্তীৰ্ণ শিক্ষাৰ্থী পাই গ'লা, কিমান পালা? 66, আমি এইটো উলিয়াই থৈছোঁ, তো মুঠ উত্তীৰ্ণ শিক্ষাৰ্থী 66, ষ্টুডেণ্ট হ'ল শিক্ষাৰ্থী হ'ল টোটেল 100, 100 ভিতৰত 66 কি হ'ব, উত্তীৰ্ণ হৈছে। গতিকে অনুতীৰ্ণটো সহজে মুখতে ওলাই আছে, 100 বিয়োগ 66, তেতিয়া কিমান ওলাব, 34 ওলাব। তাকে যদি তুমি সূত্ৰৰ মাধ্যমেৰে কৰিবা, কেনেকৈ কৰিবা? এতিয়া চোৱা, এক এমৰ ওপৰত যদি মই ডেছ নিদিওঁ তেতিয়া কি বুজাব পাৰোঁ, মানে মেথেমেটিক্স গণিত আৰু ইংৰাজীত উভয়তে পাছ কৰা, যদি মই ডেছ দি দিওঁ তেতিয়া কিমান হ'ব, পাছ নকৰা। তোমালোকে মন কৰিবা, এম এমটোৱে যদি মেথেমেটিক্সত পাছ কৰা বুজাইছে, এম ডেছে আকৌ কি বুজাব, মেথেমেটিক্সত পাছ নকৰা। তেনে মেথেমেটিক্সত পাছ নকৰা আৰু ইংৰাজীত পাছ নকৰা শিক্ষাৰ্থী আমাৰ উলিয়াই দিব লাগে, হয়নে? দুইটাতে পাছ নকৰা শিক্ষাৰ্থী কিমান? এইটো তোমালোকে চোৱা, এইটো মানে হ'ল এইটো, এইটো তোমালোকৰ মৰ্গানৰ সূত্ৰ বুলি কৈছোঁ, যে এ ডেছ ইণ্টাৰচেকশ্যন বি ডেছ মানে হ'ল এ ইউনিয়ন বি ডেছ, মুখৰ আগত এনটো আছে, সেইটো হ'ল নাম্বাৰ অফ তাৰ সংখ্যাটো। গতিকে আমি সেইটো লিখি দিলোঁ, মৰ্গানৰ সূত্ৰ প্ৰয়োগ কৰিলোঁ। আকৌ তোমালোকে পাইছা এন অফ এ ডেছ কি হ'ব, ইউ সাৰ্বিক সংহতিৰ পৰা আকৌ এন অফ এ সংহতিটো মাইনাছ কৰিব লাগিব। তেনেহ'লে এইটো কমপ্লিমেণ্ট আছেই নহয়, কমপ্লিমেণ্ট থাকিলে পূৰক সংহতিৰ চিন আছে, গতিকে আমি এইটো পাব কেনেকৈ পাব পাৰোঁ, এই সূত্ৰৰ দ্বাৰা পাব পাৰোঁ, এন অফ ইউ ইকুৱেল টু মাইনাছ এন অফ এম ইউনিয়ন ই। এতিয়া তোমাৰ এইটোৰ মান তোমালোকে পাই থৈছা, কিমান পাইছা, 100 পাইছা, এইটোৰ মান ইতিমধ্যে 66 উলিয়াই থৈছোঁ, 34, গতিকে অনুতীৰ্ণ শিক্ষাৰ্থীৰ হাৰ কিমান হ'ল, 34%। কেলেই 34% দিছোঁ, আমাৰ টোটেল ষ্টুডেণ্ট আছিলে 100, এশৰ ভিতৰতহে 34 কি হৈছে, ফেইল কৰিছে, অনুতীৰ্ণ হৈছে, গতিকে অনুতীৰ্ণ শিক্ষাৰ্থীৰ হাৰ 34%। কিন্তু তোমালোকে পৰীক্ষাত যদি এই সূত্ৰ নলগাই পেলাই আন ধৰণেও কৰিব পাৰা, তোমালোকে যদি মুঠ উত্তীৰ্ণ শিক্ষাৰ্থীৰ 66 পালাই টোটেল শিক্ষাৰ্থীটো 100 বুলি পায়ে থৈছা, এতিয়া অনুতীৰ্ণ কিমান হ'ব, 100 - 66, 34, এতিয়া 34%, তেনেকৈ কৰিলেও হ'ব যদি সূত্ৰৰে অসুবিধা পাইছা। তেনে এতিয়া আমি কোৱেশ্যন টুটোলৈ যাওঁ। এতিয়া আমাৰ টুটো আছে, ফাইভৰ টুটো কি আছে, একমাত্ৰ গণিতত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থী লাগে, একমাত্ৰ গণিততহে উত্তীৰ্ণ হৈছে, সেইটো আমাৰ কি হ'ব জাননে, একমাত্ৰ গণিতত উত্তীৰ্ণ বুলি ক'লে এম মাইনাছ ই, তাৰমানে ইংৰাজীটো আমি বাদ দি থ'ব লাগিব, কাৰণ ইয়াত গণিত ইংৰাজী এই দুটা বিষয় আছে, গতিকে আমি গণিতটোহে বিচাৰিছোঁ, গতিকে এম মাইনাছ ই মানে কেৱল গণিতত উত্তীৰ্ণ। সেইটো তোমালোকৰ সূত্ৰটো আচলতে তোমালোকে এইটো ভালকৈ চাই লোৱা, এন অফ এ মানে কি আছিলে, মই কালি শিকাইছিলোঁ, এন অফ এ মানে এ মাইনাছ বি প্লাছ এন অফ এ ইণ্টাৰচেকশ্যন বি, ঠিকে আছে। এই সূত্ৰটোৰ পৰা যদি তুমি এ মাইনাছ বি উলিওৱা, এ মাইনাছ বিটো এইফালে থাকি গ'ল, আৰু এইফালে এইটো কি হৈ আহিব, এন অফ এ মাইনাছ এন অফ এ ইণ্টাৰচেকশ্যন বি, এইটো প্লাছ আছে নহয়, গতিকে মাইনাছ হৈ আহিব। সেইকাৰণে তুমি এম মাইনাছ ই থাকিলে এইটো কি লিখিবা, এতিয়া এম মাইনাছ ই থাকিলে এন অফ এম হ'ব, এন অফ এম মাইনাছ এন অফ এ ইণ্টাৰচেকশ্যন বি এম অফ ইণ্টাৰচেকশ্যন ই। এতিয়া এন অফ এমৰ মান তোমালোকক দিয়েই থৈছে, আৰু কিমান দি থৈছে বাৰু, 55 দিয়া আছে, ইয়াৰ মানো তোমালোকক দিয়া আছে, কিমান দিয়া আছে, 35 দিয়া আছে, এতিয়া 20 পাই গ'লা। গতিকে একমাত্ৰ গণিতত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থী হাৰ কিমান হ'ব, 20%। গতিকে আমি ফাইভৰ অন্তিম কুৱেশ্যন থ্ৰীটো কৰোঁ। থ্ৰীটোত একমাত্ৰ ইংৰাজীত উত্তীৰ্ণ শিক্ষাৰ্থীৰ সংখ্যা সুধিছে, কি কৰিবা, তেতিয়া মেথেমেটিক্সটো মাইনাছ কৰি দিব লাগিব, ই মানে ইংলিছ, তোমালোকক কৈছোৱে ই মাইনাছ এম মানে কেৱল ইংৰাজীত উত্তীৰ্ণ, সেইটো তোমালোকৰ সূত্ৰটো অলপ আগতে মই শিকাই লৈছোঁৱেই আগৰটো 2 নম্বৰটোত, গতিকে ই মাইনাছ এম হ'লে কি হ'ব, এন অফ ই মাইনাছ এন অফ ই ইণ্টাৰচেকশ্যন এম। তোমালোকে যদি অকণমান আকৌ চাই দিয়া, কথাটো আকৌ মনলৈ তোমালোকৰ আহি থাকিব, কথাবিলাক ৰি হৈ থাকিব লাগিব ন, এইটো যেনিবা তোমালোকৰ ই, এইটো যেনিবা এম, তোমাক অকল ইখিনি লাগে, এই জেগাখিনিক আমি কি বুলি কওঁ, ই মাইনাছ এম, এই জেগাখিনি কি বুলি কওঁ, ই ইণ্টাৰচেকশ্যন এম, এইখিনিক কি বুলি কওঁ,
এই জায়গাখিনি কম আমি যিখিনি এইখিনি কথাটো মাজর উমহিতা জায়গাখনক ইন্টারসেকশন আর এইখিনি হব এম মাইনাস ই ঠিক আছে এটা তোমাক কেবল কি লাগে ইংরাজি যদি ইংরাজিটো লাগে আমি এই গোটেই ইটো লব লাগিব গোটেই ইটো লব লাগিব তারপর মাইনাস করে দিব লাগিব কোনখন এই সাধারণ জায়গাখন আমি মাইনাস করে দিব লাগিব এটা সেটা তোমালোকে বুঝি পাইছা ই মান 46 এটার ছেদনৰ মান তোমালোকক দি থোৱা আছে কিমান দি থোৱা আছে ই ছেদন এম এম ছেদন ই একেটাই দেই এটা তোমালোকে ভুল নবুজিবা এটা 35 11 পালা বি কৰাৰ পিছত এটা একমাত্র ইংৰাজী ৰীতি নহয় শিক্ষাৰ্থীৰ হাৰ কিমান হ'ব 11% গতিকে তোমালোকৰ কুৱেশ্যন 5ৰ সমাধান সম্পূৰ্ণ হ'ল।